welcome to my second channel, Bikash Vlogs. বলক আজি আপোনালোকক লৈ যাওঁ কোকৰাঝাৰ টাউনত আৰু কোকৰাঝাৰৰ কিছুমান পূজা দুৰ্গা পূজা দেখুৱাম আপোনালোকক তাৰ লগতে COVID-19 বাবে কেনেকুৱা অৱস্থা Hey guys, ভিউটো চাওক না কিমান ধুনীয়া লাগিছে আমাৰ গৌৰাং নদীৰ ভিউ অলপ ইয়াতে থিয় হৈ হেলমেটটো লগাই লওঁ কিয়নো কৰোনা টাইম হেলমেটটো আৰু মাস্কটো লগাই ল'বলৈ বাধ্য আৰু এইটো লগাই ল'ব লাগে আপোনালোকে ক'তবা ওলালে মাস্কটো লগাই ল'ব আৰু বাইকত থাকিলে হেলমেটটো লগাই ল'ব হেলমেটটো হ'ল নিজৰ সেফটিৰ কাৰণে ভিউটো চাওক বৰ ধুনীয়া ভিউ আপোনালোকে কেতিয়াবা আহিলে চাব পাৰিব কিমান ধুনীয়া ভিউ হেলমেটটো লগাই ললো বলক এতিয়া টাউনত যাও চাওক গাইস কেনেকুৱা অৱস্থা চাওক একমাত্ৰ এইটো কৰোনাৰ কাৰণে এনেকুৱা হ'ল আমাৰ কোকৰাঝাৰ টাউনৰ এইটোই হ'ল প্ৰথম পূজা চাই আছে আপোনালোকে কেনেকুৱা মানুহ হেৰেঙে এজন দুজন তিনিজন এনেকুৱাহে মানুহ তা আগত আপোনালোকে আকৌ দেখুৱাম কেনেকুৱা মানুহ কৰোনাৰ কাৰণে আমাৰ COVID-19ৰ কাৰণে কেনেকুৱা মানুহ হৈছে আমি হেতুই দেখিবলৈ আজি কোকৰাঝাৰত আহিছোঁ আৰু আপোনালোকক দেখুৱাম কেনেকুৱা টাইপৰ মানুহ আছে বা কি কেনেকুৱা কি হৈ আছে এইটো আৰু এটা পূজা ইয়াতে আৰু এটা পূজা চলি আছে গাইস আমি বাইকত গৈ আছোঁ সেইকাৰণে ইমান দেখাব নোৱাৰো ইয়াতে কিবা মানে নো পাৰ্কিং আছে নামাৰ কোনো অথৰাইজ নাই আৰু এইটো হ'ল আমাৰ কোকৰাঝাৰ সাৰ্কিট হাউচৰ পূজা এইটো বিশাল মানে বহুত ডাঙৰ হয় কিন্তু COVID-19ৰ কাৰণে এইটো কেনেকুৱা হৈ আছে চাওক মানুহে নাই এজন দুজন তথাপিও মাস্ক পৰিধান কৰি সোমাব লাগে ইয়াতে ৰখিব পৰা নাই আগত গৈ পালে কতবা ৰখিম
বলক মোৰ লগত টাউনটো অলপ ফুৰি আহোঁ।
উচ্চ ড্রাইভার কেডা এ বেঙ্গলের নাকি সব তো ইন্ডিয়ানই থাকবে এই রা আস্তে আস্তে হেল্ল' গাইজ মুঠতে আহি পালোঁ আমাৰ পূজা মন্দিৰ প্ৰাংগণত আপোনালোকক এতিয়া অলপ দেখুৱাই আছোঁ ইয়াতে প্ৰসাদ বিতৰণ চলি আছে এইফালে চাওক ইয়াতে প্ৰসাদ বিতৰণ চলি আছে আৰু মন্দিৰটো আপোনালোকক দেখুৱাম মোৰ লগত যোগদান কৰিব এইটোৱে আমাৰ নতুন পূজা মণ্ডপ সুন্দৰ এটা পৰিৱেশ সৃষ্টি হৈছে এইজন হৈছে আমাৰ পুৰোহিত মহাই দেখি আছে আপোনালোকে ইমানখিনি ভিডিঅ' ভালদৰে শ্বুট কৰিব নোৱাৰা হৈছে কাৰণ বাইকৰ পৰা শ্বুট কৰিছোঁ কৰোণাৰ কাৰণে ৰখিব পৰা নাই আপোনালোকক সকলোকে ধন্যবাদ মোৰ ভিডিঅ'টো চোৱাৰ বাবে আৰু আগাম বিজয়া দশমীৰ শুভেচ্ছা থাকিল আপোনালোকৰ ওচৰত আৰু ভিডিঅ'টো চাই যদি ভাল লাগে এটা লাইক কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব জয় হিন্দ বন্দে মাতৰম বাই বাই